না হাইছে ননে আজিও খোপা মাইছে চাও রন ঠুটা এজু কি বাপা ননৰ কি বাবা হিরো নরাহে ঠুটা পিন্ধিছা তুমি ৰণে কি সুন্দৰ ঘড়ি পিন্ধিছে গাইজ ৰণক কেনেকুৱা লগা হৈছে আপোনালোকে জনাই দিব দেই কমেন্ট এটা কৰি কিনে আৰু মোৰ ভিডিঅ' চাই থাকিবা বুলি কোৱা ভালকে জোৰত কোৱা চাই থাকিবা বুলি কোৱা অঁ গুড অঁ গাইজক মাতিছে ৰণে হাই গাইজ পৰমই ধৰ্ম তাকেতো কাপোৰ পিন্ধিছি মাই অ মাই ক'ত যোৱা ফুল চন্দন তুলসী ভৰিল নে নভৰিল ৰাধা তোমাৰ কলচী বিয়া নিজে পাতিলো বিয়া এখন ইমান কষ্ট কৰি পাতিলো ৰাইজেও চালা কেনেকুৱা পাইছে আপোনালোকে ৰাইজ জনাই দিব আৰু এতিয়া আকৌ অৰিজিনেল বিয়া খাব যাব মানে বঢ়িয়া বিয়াবিলাকত মানে আমাৰ যিটো বিয়াৰ উৰুলি গীত বজালে ভাল লাগিব নেকি জয় অসম আমি অসমীয়া লৰা এনেই মই তিক ইমান বিশ্বাস নকৰোঁ বাৰু এটিএম চেটিএম নেদো কিন্তু এটিএম খন দিয়াৰ আজি কাৰণটো হ'ল গিফ্ট দিব লাগিব মই একদম টাইম নাপাম এই গিফ্ট নিবাৰ কাৰণে গতিকে এ টি এমৰ পৰা পইচাটো উলিয়াবি উলিয়াই পেলাই গিফ্টটো দিবি আৰু দৰা কইনাক মানে হেপী বাৰ্থডে বুলি ক'বি চৰি হেপী বাৰ্থডে নহয় শুভ মেৰেজ ডে এটিটিউড ময়ে দেওঁ বস্তু মোক এটিটিউড এটিটিউড কিয় ইমান থপৰিয়ে মাৰিম একেলা মানুহ বহুত কাম কৰি থাকিব লাগে সেইকাৰণে আজিকালি মোৰ চিষ্টেমটো কেনেকুৱা হৈছে মই এনেই বিনা কাৰণত মানে ক'তো ওলাই সুমি নাযাওঁ একদম চিম্পুলকৈ ঘৰতে হাফ পেণ্টটো পিন্ধি কিবাকিবি কৰি থাকোঁ এডিট চেডিট কৰি থাকোঁ ঘৰৰ কিবা পাৰ্চনেল কাম থাকিলে কৰোঁ তেনেকুৱাকৈ কৰি থাকোঁ কিন্তু এনেকৈ যদি পিন্ধি উৰি ওলাওঁ মানে নিশ্চয় কিবা এটা স্পেচিয়েল জেগাত যাওঁ বা স্পেচিয়েল কামৰ কাৰণে যাওঁ আমাৰ মোৰ মানে বিশেষকৈ মোৰ জীৱনত মানে বয়সত মোতকৈ বহুত ডাঙৰ কিন্তু মোক মানে বহুত সাহস দিয়া মোক মানে বহুত মৰম কৰা এটা দাদা আছে আমাৰ গাঁৱৰে এখন দোকান উদ্বোধনী কৰিছে মোক পুৱাই মাতিছিল মোৰ অলপ দেৰি হ'ল বাৰু সেই দোকানখনক লৈ এতিয়া যাই আছোঁ আজি দুই ঠাইত যাম ভিডিঅ'টো একদম বম ধামাকা হ'ব গম পাওঁ নাই দৰঙৰ মানুহখিনিয়ে গমেই পাওঁ মঙলদৈ ভেবাঘাটৰ কথা আৰু এয়া ভেবাঘাট চক পালোঁ আহি পেলাইকি এইফালে মঙলদৈ টাউন যায় আৰু আমাৰ প্ৰসন্নতা শুভ ক্ষণত মই আহি পেলাইকি লগ পালোঁ এটা কথা কওঁ মানে অসমীয়া মানুহে কিবা এটা কৰিলে আমাৰ কিছুমান মানুহ জ্বলেই অলপ হে সেই স্বভাৱটো আমাৰ অসমীয়া মানুহ গুচাব লগা হ'ল আৰু ছেকেণ্ড কথাটো হ'ল বুজাৰ দৰকাৰ প্ৰসন্নতাই কিবা এটা এতিয়া আৰম্ভ আগৰ পৰা কৰিয়ে থাকে এতিয়া নতুনকৈ আকৌ কিবা এটা কৰিছে কাৰ্গি ষ্টীল ইণ্ডাষ্ট্ৰী এটা কি কি পাওঁ যাব সময়ৰ লগত খাপ খোৱাকৈ আগতে ফাৰ্নিচাৰ দোকান আছিলে এতিয়া সময়ে মোক কৈছে যে এইটো বিজনেছ তোমাৰ কাৰণে এতিয়া চুট কৰি থকা নাই মজা পাৰ হৈ গ'ল এতিয়া নতুনকৈ ভাবিছোঁ মোৰ এখন ষ্টীলৰ যিখন গিলৰ দোকান আছে তাৰ লগত ৰজিতা কোৱাই ইয়াৰে যিটো পানীৰ সমস্যা মানুহৰ পানীৰ প্ৰব্লেম অঁ সেই লৈ পেলাই মই ভাবিলোঁ যে পানীৰ কামটো মই কৰোঁ তাৰ লগতে কিটচেনৰ যিবিলাক কাম আছে আমাৰ চিমনিয়ে হওক মডুলাৰ কিটচেনেই হওক তেনেকুৱা ধৰণৰ কামবিলাক মোটামুটি ঘৰৰ ইণ্টেৰিয়ৰ কামখিনি আমি কৰি দিব পাৰিম দিবৰ কাৰণে আপোনালোক আহক আগুৱাই আহক অসমীয়া ল'ৰা বুলি পানীৰ যিখিনি বস্তু মানে একুৱাগাৰ্ডৰ সৰু যিকোনো কোম্পানীয়ে নহওক তাৰ পৰা একদম ডাঙৰ হোটেলত লগোৱা পাইপলাইনলৈ আদি কৰি আৰু চিমনি টিমনি এইবিলাক অল এভৰিথিং মানে পাব আপোনালোকে কাৰ্গি ষ্টীল ইণ্ডাষ্ট্ৰীৰ ইয়াতে যিমান আইটেম আছে চবৰে চেম্পলকেইটাহে আছে নহয়নে এইটো ধৰ শ্ব'ৰুম টাইপ আৰু প্ৰথমতে গুদাম আছে গুদামত এভেইলেবল মানে
প্ৰডাক্ট পাবি প্ৰডাক্ট পাব আপোনালো আহিলে হল হেবাগতৰ বাস স্টেন আৰু ইয়া সিধা সিধি কখনটা বাই বাই দুর্গা পূজাটো সমাপ্ত হলে আর এতিয়া আহিব এমাহ পিছত রাস আর মঙ্গলদৈ রাস ইয়াতে হব আর গাড়িখন ইয়াতে রাখি দিল গোটেই লড়াবিলাক কারাতে শিকিব আহি আছে আর ইয়াতে আছে এটা সুন্দর বিবাহ ভবন আমার তিরিকিটা আইছি না নাই ফেলে আছে এই রমক পাই গেল কি হয়েছে উৎপাত বেশি হয়েছে নাকি কি মোসন ফটো মারবো তাই উঠে উঠে লাগছি দা মানে তাই উঠে উঠে লাগছি দা মানে ভাত খাব লাগছিল বহুত লৈ যাবি লাজ লাগে বাবা তুমি ইমান ধুনীয়াকে ধুনু কাপড় পিন্ধি আহিছা আহি কেনে এনেকৈ কান্দি থাকে নেকি বাবা নাংগে বুলি কয় দেখা এইটো আগৰ এটা তিৰি বহি আছে এইটো চলিটো কোলাত লৈ আছে তথাপিও মানে চেনি মেট নেকি কি বা বস্তু দেখোন এই বস্তু ক'ত আহিছা ঝুলনাত উঠবা ফাগিন কোন ক্লাছ কোৱা তুমি কোন ক্লাছ প্ৰি নাৰ্চাৰী ঐবা তোমাৰ বয়স কিমান হৈছে গম পানে কিমান নাজানো মাই জানে লগৰীয়া তাম ফ্ৰেণ্ডকেইটা পাইছে পাই উঠিব লাগে নতুন জোতা পিন্ধা ই ৰণতকৈও ভাল বোলে বা হয় নেকি এই ৰণেও পিন্ধছি ঐ ৰণ এই ৰণ আহি গেল কবিলি দেখছা বস্তু কি কৰি আছে ৰণেও পাৰব অলপ ডাঙৰ হ'ব লাগব ই তুমি সৰু আছা বাপা এইটো কোনে বাপা এইটো কোনে এইটো কোনে বান্দৰ বহুত আছে আকৌ এটা বান্দৰি আহিছে এই বান্দৰি ক'ত লুকিছে গিয়া কি পেল্টিং মাৰি আহিছে এই তন্দালি ভিডিঅ' কি ৰিলচ বনাবি চলো আহ আহ চাওক এইফালে চাওক আহ গুচি আহ ঘৰৰ মানুহগিলা লগ পাই গেল ছোৱালী দিনৰ পৰা চা টিকটকত চাইছিলি না নাই পাটনাৰ পাই গৈছে মইনা এইটো মৰম মৰম খাই দিয়াচোন মইনা মৰম খাই দিয়া মৰম খাই দিয়া এইবাৰ ৰণে আকৌ মাইনাহে বেছি ভাল পায় সঁচা এয়া আকৌ ভাত খোৱাৰ টাইমত লগ পাই গ'লো টিকলিক বিয়াত ফুচকা পৰা হৈছে বাবা হা বা ফুলেনি